চৰ্বি জমা হৈ আছে ইয়াত, সেইটো কাৰণে মই এনেকে ভৰিটো দাঙি পিনি দৌৰিবই নোৱাৰো, লাহে লাহে মানে পৰুৱাই যে যেনে। হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পঞ্চম দৌৰলৈ। হা, মই এইকেইদিন পুৰা ফিল্ডত আহি আছোঁ, দৌৰি আছোঁ, তথাপিও পেটটো ইমান কমাব পৰা নাই। পেটটো কমাবৰ কাৰণে আহিছোঁ, কিন্তু আজিলৈকে কমোৱা নাই, দৌৰি আছোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰা। মই ইমান দৌৰিবই নোৱাৰোঁ, পুৰা গধুৰ মানে এইবোৰ পুৰা বিষাই, মানে বিষায়ো আৰু টাইট, মানে এইবোৰ মানে বহুত চৰ্বি জমা হৈ আছে ইয়াত, সেইটো কাৰণে মই এনেকৈ ভৰিটো দাঙি পিনি দৌৰিবই নোৱাৰোঁ, লাহে লাহে মানে পৰুৱাই যে যেনেকৈ মানে যায় তেনেকৈ তেনেকৈয়ে মই দৌৰোঁ। একদম মোৰ দৌৰাটো চালে আপোনালোকে হাঁহি উঠিব, মানে এইবোৰ পুৰা মোৰ টাইট হৈ আছে তো, কি ক'ম আৰু। অ'কে গাইজ, মই এইকেইটা মানে আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। কৰি থাকিলে তেতিয়া মানে এইটো কমিব ন, একদম ক্ষীণ হৈ যাব। হেল্ল' কৰিব নোৱাৰো, হা এতিয়া এতিয়াহে বঢ়িয়া লাগে। তেতিয়াহে ভৰিটো ক্ষীণ হ'ব আৰু। কিমান মজা লাগিব এতিয়া মই ইয়াৰ ওপৰত বহি, কিমান মিলব কামতে আনি মোৰ মতা নিচিনাকে বহিব নোৱাৰো দে। চাইকেল, মই স্কুটি, তুমি স্কুটি, মই ড্ৰাইভাৰ। পাতলি কামারি আয়া, পাতলি কামারি আয়া,
একদম প্রায় স্লিম হৈ যামি আৰু এনেকে হদাই কৈ থাকিলে এতিয়া ওয়ার্ম আপ কৰি হৈ গল এতিয়া মই দৌৰিম আৰু খুসকাৰিম তাৰ পাছত যামগে আৰু এভরিওয়ান এতিয়া আমি যামগে আৰু পুরা ধরি ধরি অবস্থা বেয়া হয়ে গেল একদম কাপড় চাপড় সব তিতিলে দেখেছে সাগে আপনাদের লুলু আমরা কাল তখন ওকে গাইজ থ্যাংক ইউ ফর ওয়াচিং মাই ভিডিও